স্বাধীনতা দিবস উপলক্ষে ঢেকিয়াজুলীৰ ৰাক্ষসমাৰীৰ প্ৰতিভাবান তৰুণ চিত্ৰশিল্পী দিগন্তনাথে বিদ্যালয় বেৰত মহামানৱ মহাত্মা গান্ধীৰ বৃহৎ প্ৰতিচ্ছবি অংকন কৰি জাতিৰ পিতাক সশ্ৰদ্ধ স্মৰণ। সমগ্ৰ ভাৰতবাসীয়ে দেওবাৰে কোভিড প্ৰটকলৰ মাজেদি 75 সংখ্যক স্বাধীনতা দিৱসটি উদযাপন কৰি দেশৰ বাবে আত্ম বলিদান দিয়া বীৰ বীৰাংগনাসকলৰ চৰম ত্যাগৰ কথা শ্ৰদ্ধা সহকাৰে স্মৰণ কৰাৰ লগতে তেওঁলোকৰ প্ৰতি শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰে। স্বাধীনতা দিৱসৰ সৈতে সংগতি ৰাখি ঢেকিয়াজুলীৰ ৰাক্ষসমাৰী অঞ্চলৰ প্ৰতিশ্ৰুতি সম্পন্ন চিত্ৰশিল্পী দিগন্তনাথে ব্যতিক্ৰমী ৰূপত এই পবিত্ৰ আৰু স্মৰণীয় দিনটো উদযাপিত কৰি দেশৰ স্বাধীনতা সংগ্ৰামৰ মূল গুৰি ধৰোতা জাতিৰ পিতা মহাত্মা গান্ধীৰ এখন বৃহৎ প্ৰতিচ্ছবি অংকন কৰি মহামানৱজনাক সশ্ৰদ্ধ স্মৰণ কৰি একাঁজলি শ্ৰদ্ধাৰ্ঘ নিবেদন কৰে। স্থানীয় জয়পুৰ প্ৰাথমিক বিদ্যালয়ত দুদিনৰ প্ৰচেষ্টাৰে এই 10 ফুট 12 ইঞ্চিৰ ৱাল পেনখন অংকন কৰি কলানুৰাগে ৰাইজৰ দৃষ্টি আকৰ্ষণ কৰে। ইয়াৰ আগতেও প্ৰচুৰ সম্ভাৱনাপূৰ্ণ উদীয়মান চিত্ৰশিল্পীগৰাকীয়ে ৰাক্ষসমাৰী উচ্চ ইংৰাজী বিদ্যালয়ত বিষ্ণুৰাভা দিৱস উপলক্ষে কলাগুৰুজনৰ এখন ৱাল পেইণ্টিং অংকন কৰি প্ৰশংসা বুটলিছিল। ঢেকিয়াজুলীৰ পৰা সুজিত কটকীৰ ৰিপৰ্ট, আছাম ফ'কাছ। নমস্কাৰ, মোৰ নাম দিগন্তনাথ, মোৰ ঘৰ ৰাক্ষসমাৰী। মই ৰাক্ষসমাৰীৰ পৰা প্ৰায় 4 কিলোমিটাৰ দূৰত জয়পুৰ LP স্কুলখনত মই এখন ৱাল পেইণ্ট কৰিছোঁ। স্বাধীনতা দিৱস উপলক্ষে মই জাতিৰ পিতা মহাত্মা গান্ধীক ৱালত আঁকিছোঁ, যোনটো সদায় থাকি যাব।